শুৱনি আমাৰ গাঁওখনি অতি শুৱনি গছৰে ভৰা ডাল ভৰি ভৰি ফল ফুল লাগে কত পাওঁ তলখৰা প্লেনিং দিস ইজ এ ইকনমিক জিহাদ অধ্যক্ষ মহোদয় আমি এতিয়া সাৱধান হ'ব লাগিব থ্যাংক ইউ নহয় অধ্যক্ষ মহোদয় ধ্বংস কৰিবৰ কাৰণে গৰু মহবিলাক যাব নহয় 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 অধ্যক্ষ মহোদয় প্লিজ আৰু দিনে গৰু মহ মানে শুৱনি আমাৰ গাঁওখনি অতি শুৱনি গছৰে ভৰা ডাল ভৰি ভৰি ফল ফুল লাগে কত পাওঁ তলখৰা গতিকে এই যিটো আমাৰ গাঁৱৰ এখন অৰ্থনৈতিক ব্যৱস্থা মানে টনকীয়াৰ অৰ্থনৈতিক ব্যৱস্থা আছিল সোণোৱালী ধান আছিল গৰু ছাগলী আছিল বাৰীত শাক পাচলি আছিল গোহালিত গৰু আছিল নদীৰ পাৰত মহৰ খুঁটি গৰুৰ খুঁটি আৰু এই এনেকুৱা ধৰণৰ টনকীয়াল গাঁৱে সাধাৰণতে অৰ্থনৈতিকভাৱে সবল হয় আৰু দেশৰ ইকনমিক গ্ৰেটলি কণ্ট্ৰিবিউট কৰে কিন্তু সেয়ে আজি আমাৰ চৰকাৰে ইমানখিনি কাম কৰিছে আমাৰ কৃষকৰ কাৰণে উন্নত বীজ প্ৰদানৰ পৰা ধানৰ উচিত মূল্য আজিকালি প্ৰদান কৰিছে য'ত দালাল নাই এডভান্স টেকন'লজি ব্যৱহাৰ কৰিছে আৰু ইনফ্ৰাষ্ট্ৰাকচাৰেলেও সহায় কৰিছে যেনে আমাৰ ইৰিগেশ্যন ফেচিলিটি আজিকালি বিৰাট ভাল হৈ পৰিছে মন্ত্ৰী ডাঙৰীয়াই ইৰিগেশ্যন মন্ত্ৰী ডাঙৰীয়াই নিজে তদাৰক কৰি পেলাই ছ'লাৰ পাম্প ছেট দি আহিছে ইৰিগেটেড কৰিছে আমাৰ লেণ্ডবিলাক আজিকালি বানপানী নহয় ফ্লাড মিনিষ্টাৰে কৈছে কিমান তেওঁ এই বছৰ কিমান বানপানী ৰোধ কৰিছে কিমান মাথৰি বনাইছে গতিকে ইমানখিনি আমাৰ হৈছে তথাপি আৰু নতুন এটা নতুন চেণ্ট্ৰেল স্কিম ঘোষণা কৰিছে ইনফ্ৰাষ্ট্ৰাকচাৰেল এটা মানে ফাণ্ড দি আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টে গতিকে ইমানখিনি সুবিধা দিয়াৰ পাছতো এডভান্স টেকন'লজি খেতি মাটিত ব্যৱহাৰ কৰাৰ সুবিধা দিয়াৰ পাছতো মোৰ উদ্বেগৰ কাৰণ হৈছে আমাৰ কৃষকসকলৰ কৃষি কৰ্মৰ প্ৰতি অনীহা কিয় আহিছে আজিকালি হাজিৰা দিব লাগে বুলি এই কথাষাৰ কিয় শুনো যে বহুত হাজিৰা দিব লাগে সুমন বাইদেউ আজিকালি ইনকাম নহয় আজিকালি আমাৰ খেতিত লাভ নহয় গতিকে খেতি মাটি বিক্ৰী কৰি দিছে বিক্ৰী কৰি দি চহৰলৈ ধাৱমান হৈছে যি আগতে মাটিৰ মালিক আছিল আজিকালি তাতে বহা ইণ্ডাষ্ট্ৰিত লেবাৰ হৈছে চকীদাৰ হৈছে আৰু চহৰত আহি কঠিন জীৱন যাপন কৰিছে এয়া হৈ গৈ মোৰ উদ্বেগৰ কাৰণ আৰু আগতে যিমান পশুধন আছিল সেই পশুধনো কমি আহিছে গোহালিত গৰু নোহোৱা হৈ আহিছে অধ্যক্ষ মহোদয় পশু ধন বুলি কওঁ তাৰমানে পশু সম্পদ কৰি পেলাই আমি স্বাৱলম্বী হোৱাৰ বহুত ৰাস্তা আছিল এতিয়া গুৱাহাটী চহৰতে চাওক কিমান গাখীৰৰ চাহিদা ৰেষ্টুৰেণ্ট হোটেলক বাদেই দি পেলাই মানুহৰ ঘৰে ঘৰেও আজিকালি গৰু গাখীৰ বিচাৰে কাৰণ এই চাহিদাৰ সুযোগ লৈ পেলাই বহুত অসাধু ব্যৱসায়ীয়ে আজিকালি নকল গাখীৰৰ পৰিভৰ দিছে যদি গাঁৱে গাঁৱে পশুধন পশু সম্পদ কৰি পেলাই যদি আমি এনেকুৱা কিবা কৰিব পাৰিলোহেঁতেন তেতিয়াহ'লে অধ্যক্ষ মহোদয় গৰু চহৰৰ গাখীৰৰ চাহিদা আমাৰ গাঁৱৰ পৰাই পূৰণ হ'ব পাৰিলেহেঁতেন এইখিনি মোৰ উদ্বেগৰ কাৰণ এতিয়া মই কি বিচাৰোঁ বা আমি কি বিচাৰোঁ ডিপাৰ্টমেণ্টৰ পৰা যে ইমান দিনে খেতিত কি হৈছিলে আমাৰ ইউৰিয়া ব্যৱহাৰ কৰি আছিল ইউৰিয়া ব্যৱহাৰ কৰোঁতে এনেকুৱা এটা এনেকুৱা ব্যৱস্থা এনেকুৱা হৈছে যে আমি যদি ইউৰিয়া নিদিওঁ এতিয়া শস্য নহয় আৰু ইউৰিয়াও কিমান দিব গতিকে আমাৰ এতিয়া আমাক আৰ্থনৈতিক পেকেজ ঘোষণা কৰিব লাগে কৃষক আৰু গোপালকৰ বাবে বিশেষ আৰ্থনৈতিক পেকেজ স্পেচিয়েল আৰ্থনৈতিক পেকেজ ডিপাৰ্টমেণ্টৰ পৰা বিচাৰোঁ যে ঘোষণা কৰক কাৰণ উই হেভ টু ৰিভাৰ্ছ দ্য প্ৰচেছ যে মানে মাটিৰ যি গুণগত মানদণ্ড কমি আহিছে টু ৰিভাৰ্ছ দ্য প্ৰচেছ আমাক যথেষ্ট পৰিমাণে আমাক অৰ্থৰ প্ৰয়োজন হ'ব তাৰোপৰি কৃষকসকলক বা গোপালকসকলক আৰু আকৰ্ষিত কৰিবৰ কাৰণে আমাৰ চৰকাৰৰ ফালৰ পৰা মানে বিশেষ পদক্ষেপ লাগিব চৰকাৰৰ পৃষ্ঠপোষকতা লাগিব যদি আমি তাৰ উপৰিও মই বিচাৰোঁ যে আমাৰ নতুন প্ৰজন্মক আকৰ্ষিত কৰিবৰ কাৰণে এডুকেশ্যন ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও পাঠ্যপুথিত ৰিয়েল ইকনমি এটা ছাবজেক্ট হ'ব লাগে অধ্যক্ষ মহোদয় তেতিয়াহে আমাৰ আকৰ্ষণটো বাঢ়ি আহিব আৰু এই ৰিয়েল ইকনমি যে গাঁৱৰ খেতি বাতি আৰু গৰু পালন এনেকুৱা ধৰণৰ ব্যৱস্থাৰ পৰা কিমান অৰ্থনৈতিকভাৱে সবল হ'ব পাৰি সেইটো আমাৰ নতুন প্ৰজন্মই বুজিব অধ্যক্ষ মহোদয় আপোনাক জনাবলৈ বিচাৰিছোঁ যে ব্ৰিটিছ যেতিয়া আমাৰ ভাৰতলৈ আহিছিল তেতিয়া দেখিলে যে কিয় গাঁৱৰ কিয় ৰাইজে আমাক কিয় ভাৰতৰ জনসাধাৰণে আমাক কেয়াৰ নকৰে তেতিয়া তেওঁ প্ৰমাণ পালে যে গাঁৱত খেতি ভাল হয় গৰু মহ গৰু মহৰ খুঁটি আছিল গতিকে সেই অৰ্থনৈতিক ব্যৱস্থা ধ্বংস কৰিবৰ কাৰণে গৰু মহবিলাক যাব নহয় নহয় ৰ নহয় ৰ প্লিজ আৰু দিনে গৰু মহ মানে জব্দ কৰিলে খেতি মাটিবিলাক তেওঁলোকে বাজেয়াপ্ত কৰিলে গতিকে সেই একেই ব্যৱস্থা এতিয়া আমি ফেচ কৰিবলৈ গৈ আছোঁ নেকি এতিয়া যিহেতু আমাক কমি আহিছে এয়া এটা মানে এটা উদ্বেগৰ কাৰণ এয়া ইকনমিক জিহাদৰ ফালে আমি গৈ আছোঁ নেকি কাৰণ এতিয়া বহুত দাম দি পেলাই আমাৰ খেতি মাটিবিলাক বহিৰাগত মিয়াই কিনি আহিছে এই পৃষ্ঠপোষকতা ক'ৰ পৰা পাইছে ইমান পইচা ক'ৰ পৰা পাইছে আমাৰ আমিতো ইমান পইচা দিব নোৱাৰোঁ ইমান পইচা ক'ৰ পৰা পাইছে তদন্ত হ'ব লাগে আৰু এতিয়া পাচলি মাছ শাক পাচলি ক'ত যাব সেয়া আজি বহিৰাগত বেপাৰীয়ে আজি কণ্ট্ৰল কৰে
আপাৰত যাব নে লৰাত যাব পাচলি বহিৰাগত বেপাৰীয়ে কণ্ট্ৰল কৰে, মূল্য কিমান হ'ব সেয়াও তেওঁলোকে কণ্ট্ৰল কৰে, বিলাসী গাড়ীত গৰু চুৰ কৰে। গতিকে ইকনমিক আমাৰ ধ্বংস কৰিবৰ কাৰণে এয়া এটা প্লেনিং, দিছ ইজ এ ইকনমিক জিহাদ অধ্যক্ষ মহোদয়, আমি এতিয়া সাৱধান হ'ব লাগিব। থেংক ইউ। নহয় অধ্যক্ষ মহোদয়, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া যি সপোন যে আমাক ইকনমিকেলি চেল্ফ সাফিচিয়েণ্ট কৰিব, আমাৰ খিলঞ্জীয়া স্বাৰ্থত দেশক লৈ যাবলৈ যেনেকৈ ভাষণ দিলে, যেনেকৈ বিল আনিছে, সেই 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 ব্যৱস্থা সেই ধাৰক অব্যাহত ৰাখিবৰ কাৰণে আমাৰ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ অত্যন্ত সহযোগ লাগিব। অনাৰেবল মিনিষ্টাৰ এগ্ৰিকালচাৰ।